হে বন্ধুসকল, মই শেখ জোচেফ SP হাবৰ অনাৰ। আপোনালোকে বহুতসকল নাজানে যে বিহপুৰিয়াৰ ভিতৰত, লখিমপুৰ ডিষ্ট্ৰিক্ট বিহপুৰিয়াৰ ভিতৰত এনেকুৱা এখন শ্বপ আছে, যোন শ্বপ মানে ৰিপেয়াৰিং শ্বপত আপোনাৰ আধুনিক যুগৰ প্ৰক্ৰিয়াৰে কাম কৰা হয়। আৰু মই আজি এইটো ভিডিঅ'ত একদম থুলমূলকৈ মই দেখাই দিম কেনেকুৱা কাম কৰা হয় আৰু মোৰ ওচৰত কি মেচিন আছে আৰু মই কেনেধৰণে কাম কৰোঁ। ঠিক আছে, প্ৰথমতে আপোনালোকে জানি লওক মোৰ শ্বপটো ক'ত আছে। মোৰ শ্বপটো আপোনাৰ বিহপুৰিয়া ট্ৰেফিক পইণ্টৰ লগতে সন্মুখতে আছে SP হাব, মোৰ দোকানৰ নাম। আৰু চাই লওক, প্ৰথম এইটো হ'ল মোৰ LCD ছেকশ্যন। মানে আপোনাৰ ডিছপ্লেৰ ভিতৰত যিবিলাক কাম আছে, চেঞ্জিং হওক, আপোনাৰ কাটিং হওক, যি কৰা হয় ইয়াত কৰা হয়। এইটো আপোনাৰ মোৰ ছেপাৰেটাৰ হয়। ইয়াত কি হয়, ডিছপ্লে কাটিং কৰা হয়। যেনেদৰে ইয়াত চাই আছে, ডিছপ্লে এটা কাটিং কৰা হৈ আছে, এইবিলাক টাচ হয়। ঠিক আছে, এইটো মেচিন হ'ল আপোনাৰ OCA মেচিন। OCA মেচিনৰ কাম কি হয়, আপোনাৰ আজিকালি মোবাইলৰ আপোনাৰ ডিছপ্লেৰ ওপৰৰ গ্লাছ টাচ ভাঙি গৈছে, সেইটো ইয়াৰ দ্বাৰা ছেপাৰেট কৰা হয়। ইয়াৰ দ্বাৰা আপোনাৰ পাঞ্চিং কৰা হয়, এইটো আপোনাৰ কম্বো বনোৱা হয় দুটা দি। ঠিক আছে, আপোনাৰ অনলি 800 টকাত আপুনি ওপৰত ডিছপ্লে গ্লাছখন ওপৰত চেঞ্জ কৰাব পাৰিব। ওপৰত টাচ ভাঙিছে, টাচ চেঞ্জ কৰাব লাগিব। ফল্ডাৰ চেঞ্জ কৰাব কোনো প্ৰয়োজন নাই। ইয়াত চাই আছে এনেকুৱা ধৰণৰ আপোনাৰ OCA গ্লাছ পাব। এইটো OCA গ্লাছ পোৱা যায়, এনেকুৱা প্ৰত্যেক মডেলৰ OCA গ্লাছ আছে। ইয়াত এইটো গ্লাছ আছে। ঠিক আছে, এইবিলাক গ্লাছ আপোনাৰ প্ৰত্যেক মডেলৰ বেলেগ থাকে গ্লাছ লগোৱা হয়, আৰু এইবিলাক গ্লাছ পূৰা হাই কোৱালিটি গ্লাছ হয়। ঠিক আছে, মই ছেকেণ্ড ছেকশ্যনত আহোঁ। মোৰ ছেকেণ্ড ছেকশ্যন চাব পাৰিব আপোনাৰ ইয়াৰ চাৰ্জিং স্মেটিক। ঠিক আছে, এইটো আপোনাৰ মাইক্ৰস্কোপ, যিবিলাক মাইক্ৰ' লেভেলৰ কাম কৰা হয়, চব আপুনি ইয়াত চাব পাৰিছে। ইয়াত আপোনাৰ ভিউ হৈ আছে। আৰু মোৰ ইয়াত কি হয়, আপোনাৰ কোনো ভিতৰীয়া কাম নহয়। আপোনাৰ কাষ্টমাৰে চাই থাকিব পাৰে মোৰ ছেটটোত কি কাম কৰি আছে, মোৰ মোবাইলটোত কেনেধৰণে খুলিছে, কেনেধৰণে কাম কৰিছে। কাষ্টমাৰে ইয়াত ৰৈ থাকি আপোনাৰ ইয়াৰ পৰা সম্পূৰ্ণ ভিউ ল'ব পাৰে, আৰু মোবাইলৰ সম্পূৰ্ণ ইয়াত চাই থাকিব পাৰে তলত কি কাম হৈ আছে, কি নাই হোৱা। ইয়াত মাইক্ৰস্কোপ চাব পাৰে, আৰু এডভান্স লেভেলৰ ইয়াত আপোনাৰ হট এয়াৰ গান চাব পাৰে, DC পাৱাৰ ছাপ্লাই। এইখিনি আইৰণ চাইছে আপোনাৰ, এইখিনি আপোনাৰ বহুত দামী আইৰণ। এইখন দিল্লীৰ পৰা, চব মোৰ মাল ইম্পৰ্ট দিল্লীৰ পৰা হয়। ঠিক আছে, এইখন আপোনাৰ প্ৰগ্ৰামিং বক্স হয়। আপোনাৰ আজিকালি MMC চেঞ্জ বুলি কোৱা যায়। MMC চেঞ্জ কৰিবৰ কাৰণে এনেকুৱা প্ৰগ্ৰামিং বক্স লাগে, এইটো প্ৰগ্ৰামিং বক্স। ঠিক আছে, মোৰ ইয়াত চাব পাৰিছে পেইণ্টিং কাম এইখিনি পৰি আছে। এইখিনি আপোনাৰ পেইণ্টিং কাম যিবিলাক হৈ গৈছে, ইয়াত মই থৈ দিওঁ এনেকুৱাকৈ যিবিলাক হৈ গৈছে। আৰু আপোনাৰ মাদাৰ বৰ্ড মই দেখাই দিওঁ। আপোনাৰ মাদাৰ বৰ্ড কিমান গাল আছে ষ্টক, এইবিলাক মাদাৰ বৰ্ড আপোনাৰ বৰ্ড। আৰু মাদাৰ বৰ্ড চাব পাৰিব, আৰু যিবিলাক IC লাগে, এইবিলাক IC সৰু কম্প'নেণ্ট। আৰু ইয়াত মোৰ যিবিলাক একদম লাগতিয়াল যিবিলাক ফল্ডাৰ আছে, MI Oppo Vivo, সেইবিলাকৰ পাই যাব। আৰু ইয়াত আপোনাৰ ধুনীয়া মোবাইল এক্সেসৰিজো পাব। ঠিক আছে, আৰু এইবিলাক চাইছে যিবিলাক মানুহৰ মোবাইল নিনিয়ে বা কিমান মোবাইল হেৰি হৈ গ'ল, চব মোবাইলৰ। ঠিক আছে, মোবাইল এনেকুৱা থৈ দিয়া হৈছে। ইয়ে মোৰ দোকানৰ এটা সৰু টুৰ হ'ল। ঠিক আছে, আৰু ইয়াত চাব পাৰে কিমান ধৰণৰ টুল। ঠিক আছে, চব আপোনাৰ দিল্লীৰ পৰা ইম্পৰ্ট হয় মোৰ মাল। ঠিক আছে, যিমান যি আছে। এতিয়া Redmi Note 10T এখন কাম চলি আছে, ডেড মোবাইল আহিছে। ঠিক আছে, চাব পাৰিছে, তাৰে ডায়গন'জ চলি আছে। আৰু মই আপোনাৰ কাম কৰিবৰ কাৰণে প্ৰথম মই এনেকুৱা ছফ্টৱেৰ ব্যৱহাৰ কৰোঁ। এইটো ছফ্টৱেৰ আপোনাৰ গোটেই ফল্ট ফাইণ্ডিঙত ডায়গন'জ কৰিবৰ কাৰণে সহায় কৰে। এইটো বৰ্ণীয় হয়। আৰু এনেকুৱা আনলক ছফ্টৱেৰ কৰিবৰ কাৰণে আনলক টুল হয়। এইবিলাক চব অনলাইন টুল হয়। এইবিলাক চব পেইড ভাৰ্চন হয়। এইটো আপোনাৰ 1 year কাৰণে ল'ব লাগে। আনলক টুল। ঠিক আছে, যিবিলাক পাব ইয়াত চব চিপ লেভেলৰ কাম পাব। কোনো ধৰণৰ iPhone আৰু Android এণ্ড IOS পাছত লেপটপৰ কাম আৰম্ভ কৰা হৈছে SP হাবত। ঠিক আছে, আপোনাৰ এনেকুৱা নহয় যে পূৰা ডায়গন'জ, সকলো ফল্ট ফাইণ্ডিং ডায়গন'জ কৰিহে আপোনাৰ কাম কৰা হয়। ঠিক আছে, কোনো ধৰণৰ লুকোৱা নহয়, বেলেগৰ দৰে আপোনাৰ ভিতৰত কাম কৰা নহয়, কোনো ধৰণৰ মোবাইল ছেটৰ লগত উল্টা পুল্টা কাম কৰা নহয়। আপোনাৰ মোৰ SP হাবত আহিব, আপোনালোকক সহায় কৰিবৰ কাৰণে সুবিধা দিব। ডিষ্ট্ৰিক্ট লখিমপুৰ, বিহপুৰিয়া, পিন নং 784161। ঠিক আছে, মোৰ নাম্বাৰটো আপোনালোকৰ ডিছক্ৰিপশ্যনত থাকিব, আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। আৰু বিহপুৰিয়া ট্ৰেফিক পইণ্টৰ নূৰ মেডিকেলৰ লগতে আপোনাৰ লখিমপুৰ যোৱা ৰোডত। ঠিক আছে, থেংক ইউ।